हेलो फ्रेंड, वेलकम टू माय यूट्यूब चैनल। मैं rzktutorial आपलोक से rzktutorial आज भिडिओ आम आलोचना करिम जे अहाकाली और परहि बंद घोषणा करिसे और आज जनता कर्फ्यू पालन करिबले आह्वान जनाइसे देशर प्रधानमंत्री नरेंद्र मोदी डांगरियाय और लगते हे कत कत बंद घोषणा करिसे सविशेष এই ভিডিওত আমি আলোচনা করিম যে 23 और 24 मार्च से आपनालोकर बंद घोषणा करिसे हे कत कत बंद घोषणा करिছিল সেইখিনি কথা আমি এই ভিডিওতে আলোচনা করিম। তো আপোনালোকে এই ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। তো ফ্ৰেন্ড, আহক আজিৰ ভিডিওটো আৰম্ভ কৰোঁ। করোনাত আক্রান্ত সংখ্যা দ্রুত হাৰত বৃদ্ধি পাইছে ভাৰতত। শনিবাৰলৈকে করোনাত আক্রান্ত সংখ্যা হৈছে গৈ 290। ভাৰতৰ 22খন ৰাজ্যলৈ সংক্ৰমিত হৈছে এই মহামাৰী ভাইৰাছ। বৰ্তমানলৈকে দেশত 5গৰাকী লোকৰ প্ৰাণ লোৱা করোনা ভাইৰাছ যিকোনো মুহূৰ্তত অসমতো ধৰা পৰিব পাৰে বুলি আশংকা প্ৰকাশ কৰিছে ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে সঘনাই ৰাজ্যবাসীক সম্বোধন কৰি করোনাৰ পৰা বাচিবলৈ প্ৰয়োজনীয় সকলো সতৰ্কতা অৱলম্বন কৰিবলৈ আহ্বান জনাইছে। করোনাক প্ৰতিহত কৰিবলৈ ওদালগুৰিত 144 দ্বাৰা জাৰি আৰু 23 আৰু 24 মাৰ্চত তিতাবৰ বন্ধ ঘোষণা কৰা হৈছে। দেওবাৰে পুৱাৰে পৰা জনতাৰ সান্ধ্য আইনৰ লগতে সোমবাৰে অসমত ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ ৰখাৰ আহ্বান জনাইছে অসম চেম্বাৰ্ছ অফ কমাৰ্চে। উল্লেখযোগ্য যে করোনা ভাইৰাছ বৰ্তমানলৈকে অসমৰ কোনো ব্যক্তিৰ দেশত ধৰা পৰা নাই যদিও বহুকেইগৰাকী লোকক পৰ্যবেক্ষণত ৰখা হৈছে। হয় ফ্ৰেন্ড, তিতাবৰত 23 আৰু 24 মাৰ্চত বন্ধ ঘোষণা কৰা হৈছে আৰু ওদালগুৰিত 144 দ্বাৰা জাৰি লগতে সোমবাৰে অসমত ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ ৰখাৰ আহ্বান জনাইছে অসম চেম্বাৰ্ছ অফ কমাৰ্চে। তো ফ্ৰেন্ড, আজিৰ ভিডিও মানে যদি ভাল লাগিছে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব।